মই কেতিয়াও ছ'চিয়েল মিডিয়াত আপলোড দি পোৱা নাছিলোঁ ভিডিঅ'। কিন্তু আজি বিশ্বজুৰি যি ধৰণে কৰোণা ভাইৰাছে আক্ৰান্ত কৰিছে আৰু আমাৰ মানুহখিনিয়ে যিমানখিনি সাৱধান হ'ব লাগিছিলে সিমানখিনি নোহোৱা দেখিহে মই ভাবিলোঁ এই ভিডিঅ'টো এতিয়া আপলোড কৰা অতি প্ৰয়োজনীয়। আমাৰ ভাৰত এতিয়া ষ্টেজ 3 পৰ্যায়ত পাইছে। কৰোণা ভাইৰাছ স্প্ৰেড হোৱা 4টা ষ্টেজ আছে। ষ্টেজ 1 য'ত আপোনাৰ ইম্পৰ্টেড কেচেছ মানে বাহিৰৰ পৰা অহা কেচেছবিলাক পজিটিভ ওলায়। ষ্টেজ 2 লোকেল ট্ৰান্সমিশ্যন মানে বাহিৰৰ পৰা অহা মানুহখিনিৰ কণ্টেক্টত যোনখিনি মানুহ আহে তেওঁলোক পজিটিভ ওলাব পাৰে। আৰু ষ্টেজ 3 হ'ল কমিউনিটি ট্ৰান্সমিশ্যন, মানে কোনো ধৰণৰ কণ্টেক্ট হিষ্ট্ৰী বা ট্ৰেভেল হিষ্ট্ৰী নোহোৱাকৈ যদি পজিটিভ কেচেছ ওলায় সেইটো হ'ল কমিউনিটি ট্ৰান্সমিশ্যন। আৰু ষ্টেজ 4 হ'ল এপিডেমিক। এতিয়া আমি ষ্টেজ 3 পৰ্যায়ত আহি পালোঁ যোৱা দুদিন ধৰি। এতিয়াই যদি আমি কণ্ট্ৰল নকৰোঁ, আমি যদি উচিত ষ্টেপ নলওঁ, তেতিয়া হয়তো আমি ইটালী চাইনাতকৈও বেয়া ৰূপ দেখিব লগা হ'ব পাৰে। মই এখন সহজকৈ এখন গ্ৰাফ বনাই থৈছিলোঁ। ইটালীৰ এইটো গ্ৰাফ হয়, ছাউথ কোৰিয়াৰ এইখন গ্ৰাফ, ইণ্ডিয়া আমি যোনটো ৰঙা লাইন দিছোঁ মই, এতিয়া আমি এই পৰ্যায়ত আহি পাইছোঁ। ইটালীত সিহঁতে সঠিক সময়ত নিজকে কোৱাৰেণ্টাইন নকৰাৰ বাবে সিহঁতে ইমান বেয়া ৰূপ দেখিবলৈ পালে। ছাউথ কোৰিয়াই ঠিক 10 দিন আগত যেতিয়া সিহঁতৰ লোকেল ট্ৰেন্সমিশ্যন হোৱা আৰম্ভ দিছিলে তেওঁলোকে নিজকে কোৱাৰেণ্টাইন কৰিব ধৰিলে। লগতে বহুত এক্সটেনচিভ টেষ্টিঙো হৈছে, এইটো মানিব লাগিব, কিন্তু সিহঁতে কোৱাৰেণ্টাইন ঠিক সময়ত কৰিছে যাৰ কাৰণে কণ্ট্ৰল হৈ গ'ল ছিটুৱেশ্যনটো। কিন্তু ইটালীত কি হ'ল, সিহঁতে 10 দিন পিছত কোৱাৰেণ্টাইন কৰিছে যাৰ কাৰণে ছিটুৱেশ্যনটো বহুত বেছি বেয়া হৈ গ'ল, আজিও কণ্ট্ৰল হোৱা নাই। ইণ্ডিয়া আমি এতিয়া এই পৰ্যায়ত আছোঁ, যোৱা দুদিন ধৰি কেছ বহুত বাঢ়িব ধৰিছে। এতিয়া যদি আমি নিজকে কোৱাৰেণ্টাইন নকৰোঁ তেতিয়াহ'লে হয়তো আমি ইটালী চাইনাতকৈও বেয়া পৰিস্থিতি এটাৰ সন্মুখীন হ'ব লগা হ'ব পাৰে। প্লাছ ইটালী বিশ্বত 2nd most মানে এডভান্সড মানে ইন হেলথ ছিষ্টেম, আৰু আমাৰ ইণ্ডিয়া ৰেংক কৰে 148, আৰু ইণ্ডিয়াৰ পপুলেশ্যন বহু গুণে বেছি ইটালীতকৈ। সেইকাৰণে এতিয়াই যদি আমি নিজকে ঘৰত আবদ্ধ নকৰোঁ, আমি যদি কোৱাৰেণ্টাইন নকৰোঁ, আমি ছ'চিয়েল গেডাৰিং যদি বন্ধ নকৰোঁ, তেতিয়া বহুত বেয়া পৰিস্থিতিৰ আমি সন্মুখীন হ'ব পাৰোঁ। আৰু চব গ্ৰুপছ এফেক্টেড হয়। এতিয়া আমাৰ যুৱ প্ৰজন্মৰ এটা ধাৰণা থাকিব পাৰে যে আমাক কেনেকৈ এফেক্ট কৰিব, কিন্তু চব গ্ৰুপছ 20তকৈ বেছি মানে চান্সটো বাঢ়ি যায়, 20তকৈ বেছি, আৰু এবাভ 50 ইয়াৰ্ছৰ সিহঁতৰ ছিভিয়াৰিটি বাঢ়ে। প্লাছ যোনবিলাক মানুহৰ আপোনাৰ বেলেগ বেমাৰ আছে, যেনেকৈ এজমা হওক, ডায়েবেটিছ, ষ্টেৰইড লৈ আছে, সেনেকুৱা ধৰণৰ বেমাৰীবিলাকৰ আক্ৰমণৰ চান্স বহুত বেছি বাঢ়ে আৰু সিহঁতক বহুত বেছি ছিভিয়াৰিটিলৈ যাব পাৰে বেমাৰটো যদি তেওঁলোক আক্ৰান্ত হয়। সেইকাৰণে মই এইখিনি কথা জনালোঁ কি যে এতিয়াই আমি সজাগ হোৱা উচিত, কাৰণ মানুহবিলাকে যিমানখিনি ছিৰিয়াছলি কথাটো ল'ব লাগিছিলে সিমানখিনি হয়তো ছিৰিয়াছলি কথাটো তেওঁলোকে লোৱা নাই। এই বোলে আজি বল আমি আমাৰ এইকেইদিন কাম নাই, আমি অমুকৰ তাত ফুৰি আহোঁ, বা নামতিবিলাকে গোট খাই পেলাই নাম গায়েই আছে, মানুহে পূজা পাতিয়ে আছে, বাৰ্থডে পাৰ্টি কৰিয়েই আছে, মানে ছিৰিয়াছলি ইমানখিনি এটা বেয়া অৱস্থা আমি অলৰেডি দেখিলোঁ ইটালী চাইনাত। আমাৰ এতিয়ালৈ এইখিনি ভয় লগা নাইনে কি যে ইণ্ডিয়াত কি হ'ব পাৰে? আৰু আমি জানো কি যে আমাৰ হস্পিটেলতো সিমানখিনি বেড নাই বা আমাৰ সিমানখিনি ফেচিলিটিজ নাই লাইক দ্য আদাৰ ডেভেলপড কাণ্ট্ৰিজ, আমি সিমানখিনি ইকুইপড নহয়। তথাপিও মানুহবিলাকে যিমানখিনি সাৱধান হ'ব লাগিছিলে সিমানখিনি হোৱা নাই। আৰু প্লাছ যোনখিনি আমাৰ ল'ৰা ছোৱালী বাহিৰৰ পৰা আহিছে, ধৰক যোনবিলাক এফেক্টেড এৰিয়াছ হয়, কেৰেলা, দেলহি, কৰ্ণাটক, মুম্বাই, তেওঁলোকক মই বিশেষকৈ মই ৰিকুৱেষ্ট কৰিছোঁ আৰু মাক দেউতাককো মই ৰিকুৱেষ্ট কৰিছোঁ কি যে কেইদিনমান ঘৰতে ৰাখক, আপোনাৰ ল'ৰা ছোৱালী ঘৰতে ৰাখক, ভালকৈ মুভি চাওক, এনজয় কৰক, কিন্তু বাহিৰত কেইদিনমান ওলাব। কাৰণ কি মনত ৰাখিব, আপুনি এজনৰ লগত এজন নহয়, এজনৰ লগত আপুনি 200 জন মানুহ লৈ গৈ আছে। এইটো ইমান বেছি মাল্টিপ্লাই হৈ গৈ আছে কি যে কি 1-to-1 ট্ৰান্সমিশ্যনৰ দিন নাই, এতিয়া 1-to-200-2000 টাইমছলৈ ট্ৰান্সমিশ্যন হ'ব পাৰে। সেইকাৰণে ঘৰত থাকক। ধৰক আপোনালোকে কাৰোবাৰ ঘৰত গৈছে, মানে ভাবিছে কি যে অঁ মোৰ ফ্ৰেণ্ডছৰ ঘৰত মাত দি আহোঁ, তাতে অকল মাক দেউতাক ভায়েকহে থাকে, কিনো হ'ব? কিন্তু তেওঁলোকে কাক কাক লগ পাইছে আপুনি নাজানে। প্লাছ আপুনি বেলেগৰ ঘৰত গৈ পেলাই মাস্কটো নিপিন্ধে বা তেওঁলোককতো আপোনালোকে নুসুধে কি যে আজি কাক কাক লগ ধৰি আহিলে, নিশ্চয় সেইটো আপুনি কাম কৰিব নোৱাৰে।
তো সেই মানুহজন আপোনাৰ ভাইৰাছৰ এটা এজেণ্ট হ'ব পাৰে, আপুনি এফেক্ট হ'ব পাৰে। আকৌ ঘৰত আহি পেলাই আপোনাৰ ঘৰত মা দেউতা আছে যোন 50+ হয়, সেনেকে বস্তুটো বাঢ়ি যায়, প্লাছ আপুনিও তেওঁলোকৰ বাবে এজেণ্ট হ'ব পাৰে। সেইকাৰণে ঘৰে ঘৰে অহা যোৱা, এই ৰিলেটিভ হওক, নেইবাৰ হওক, ফ্ৰেণ্ডছৰ ঘৰত হওক, ক'তো নাযাব। দৰকাৰতকৈ দৰকাৰী কাম থাকিলেহে ঘৰৰ পৰা ওলাব, নহ'লে যিমানখিনি পাৰে ঘৰতেই থাকক, তেতিয়া আপোনালোকে ছেফ থাকিব, নিজৰ লগতে আপুনি বহু কেইজনক ছেফ ৰাখিব। এতিয়া যদি কিবা কাৰণ আপোনালোকে ঘৰৰ পৰা যাব লগা হয় বাহিৰত, যেনেকে আমাৰ হেল্থ ৱৰ্কাৰ্ছ বা গভৰ্ণমেণ্ট অফিচিয়েলছবিলাককো কৈছে যে অল্টাৰনেট ডেইজ সিহঁতে যাব লাগিব লাগে, তেতিয়া কিছুমান আপোনালোকে সাৱধান হ'ব লাগিব। যেনেকে মাস্কখনৰ কথা মই কৈছোঁ, বহুতে কয় যে মাস্ক নিপিন্ধিলেও হয়, কিন্তু আপোনাৰ মুখত কোনোবাই কাষেদি আহি পেলাই যদি এটা হাঁকচি মাৰি যায়, তেতিয়াহ'লে ড্ৰপলেটবিলাক ডাইৰেক্ট আপোনাৰ নাকেদি গৈ আছে। বেটাৰ টু ৱেৰ মাস্ক, কিন্তু মাস্ক পিন্ধাও কিছুমান নিয়ম থাকে। এতিয়া মই লৈছোঁ এইখন, তো এইটো মোৰ বাহিৰৰ ছাৰ্ফেচ হয় যোনটো মোৰ হাতৰ কণ্টেক্টত আহিছে। এতিয়া মই এই হাতখনেৰে ইনাৰ ছাৰ্ফেচ গৰম পানীত সেনেকৈ ভালকৈ ধুই পেলাই একদম ৰ'দত শুকুৱাই পেলাই নেক্সট টাইম ইউজ কৰিব। আৰু যদি আপোনালোকে ডিচপজেবল মাস্ক, আমাৰ যোনবিলাক চাৰ্জিকেল মাস্ক ইউজ কৰি আছে, তেতিয়াহ'লে 8 ঘণ্টাতকৈ বেছি আপুনি পিন্ধিব নোৱাৰে। নামেই ডিচপজেবল, ডিচপ'জ কৰিব, ৰিউজ কৰিবৰ কাৰণে নহয় সেইটো। যদি আপোনালোকে দেখিছে কি যে সেনেকুৱা ধৰণৰ মাস্ক আপোনালোকে পোৱা নাই বহুত এমাউণ্টত, তেতিয়াহ'লে আপোনালোকে ঘৰতে বনাওক। আমাৰ গামোচা ইমান বঢ়িয়া এটা বস্তু আছে, গামোচা আপুনি মুখৰ আকাৰত কাটি পেলাই ধুনীয়াকৈ মাস্ক এখন বনাই ল'ব পাৰে, কিন্তু 3টামান তৰপ দিব, 3 লেয়াৰ্ছমান হ'লে ভাল হয় প্ৰটেকশ্যনটো, ভালকৈ নাক আৰু মুখখন যাতে কাভাৰ হয়, আৰু মানে মোষ্ট অফ দ্য পাৰ্ট অফ আৰ ফেচ যদি ইয়াতে কাভাৰ হয়, আমি সেনেকৈ বনাব লাগিব মাস্কখন। ইউজ কৰি পেলাই আকৌ একে কথা ভালকৈ ধুই ৰ'দত শুকুৱাই পেলাই নেক্সট টাইম ইউজ কৰিব। সেনেকৈ আপুনি বহুত মাস্ক ঘৰতে বনাব পাৰে। নেক্সট হ'ল আপোনাৰ হেণ্ড ৱাশ্বিং। হাতখন ধোৱা বহুত বেছি দৰকাৰ, যদিও আপুনি বেলেগ একো কৰা নাই, হাতখন ধুই থাকক। হাত ধোৱাও কিছুমান নিয়ম আছে, কিছুমান মানুহে এনেই অকণমান চাবোন লৈ হাত ধুলে শেষ, সেইটো নহয়। হাতখনত আপুনি চাবোন ল'লে 20 ছেকেণ্ড মিনিমাম আপুনি ধুব লাগিব। এইটো কৰিলে তাৰপিছত দুখন হাততে আপুনি এনেকৈ এনেকৈ 5 বাৰকৈ কৰিলে, বুঢ়া আঙুলিটো, তাৰপিছত বুঢ়া আঙুলিটো, তাৰপিছত নাক, এই যোনটো আমাৰ নখৰ নখবিলাক আৰু আমাৰ এই পাৰ্টটো আমাৰ ধোৱা নাযায়, সেইখিনি আপুনি ধুলে, তাৰপিছত আমাৰ ৰিষ্টটো, এই ৰিষ্টটো ভালকৈ ধুৱক, আৰু পাৰিলে এলব'লৈ ধুব। ধুই পেলাই আপুনি ভালকৈ পানী দি গোটেইখিনি মোহাৰি পেলাই এলব' দি আমি টেপটো বন্ধ কৰিব লাগিব, হাত ইউজ নকৰিব। আৰু যিমান পাৰে পৰাপক্ষত লেফ্ট হেণ্ডখন টেপ হেৰি কৰাত বা কিবা বস্তু চোৱাত আমি পৰাপক্ষত লেফ্ট হেণ্ডখন ইউজ কৰিব পাৰে, কিন্তু কাৰণ কি আমাৰ এইটো হিউমেন নেচাৰ, অট'মেটিক আমাৰ ৰাইট হেণ্ডখন মুখত কেতিয়াবা আহি যায়। যদি আমি মুখখনত হাত এতিয়া একেবাৰে লগাব নালাগে, কিন্তু অট'মেটিক আহি যাব পাৰে, সেইকাৰণে যিমান পাৰোঁ আমি কামবিলাক লেফ্ট হেণ্ডেৰে কৰিবলৈ চেষ্টা কৰিম। ছেনিটাইজাৰ এফেক্টিভ হয়, বাট নট এফেক্টিভ এজ হেণ্ড ৱাশ্বিং, কিন্তু তথাপিও আমি মাজে মাজে ছেনিটাইজাৰ দি হাতখন মোহাৰি থাকিব লাগে। কিন্তু ছেনিটাইজাৰ বহুতৰ ওচৰত নাই, সেইকাৰণে 1/2 ঘণ্টাৰ মূৰে মূৰে হাতখন ধুই থাকক। তাৰপিছত আমি ডিষ্টেন্স মেইনটেইন কৰিব লাগে, কাৰোবাৰ লগত একদম মানে লগালগিকৈ কথা নাপাতিব, ডিষ্টেন্স মেইনটেইন কৰক। আৰু অকল কুকড ফুড খাব, যদি আপুনি বাহিৰত গৈছে তেতিয়াহ'লে ঘৰত বনোৱা খানাটো লৈ যাওক, ভালকৈ হাত ধুই পেলাই মুখ চুখ আখালি পেলাই তাৰপিছত আপুনি খোৱাটো খাব পাৰে। বাহিৰত বনোৱা খাদ্য মানে কুকড ফুড খোৱাত একো আপত্তি নাই, কিন্তু সিহঁতে কিমানখিনি হাইজিন মেইনটেইন কৰিছে আমি নাজানো, সেইকাৰণে আপোনালোকে বাহিৰত বনোৱা খাদ্যটো নাখাব, পাৰিলে ঘৰত বনোৱা খাদ্যই লৈ যাব যদি আপোনালোকে বাহিৰত যায়। নেক্সট হ'ল সেইখিনি আমি বাহিৰত সাৱধানতা কেনেকৈ অৱলম্বন কৰিলোঁ, কিন্তু এতিয়া আমি ঘৰতো আমাৰ লগত ভাইৰাছটো লৈ আহিব পাৰোঁ। সেইটো ফমাইটছ, আমাৰ গাত লাগি অহা ভাইৰাছ আমি ঘৰত আনিব পাৰোঁ, সেইটো আমি কেনেকৈ অনাটো বন্ধ কৰিব পাৰোঁ। তো ঘৰত আমি যেতিয়া সোমাম, প্ৰথম কথা যদি ডিচপজেবল মাস্ক হয় ঘৰৰ বাহিৰত পেলাই থৈ আহিব। আমি আহিয়ে ঘৰৰ খিলি বা লেট্চ সেইবিলাক আমি নুচুওঁ, হাতখন আমি জপাই আমি ঘৰৰ ভিতৰত সোমাম। যদি ছেনিটাইজাৰ আছে ঘৰৰ কাৰোবাক ছেনিটাইজাৰটো হাতত দি পেলাই মোহাৰি ল'ব, নাই যদি হাতখন বন্ধ কৰি ঘৰ সোমালে, সোমাই পেলাই আপোনাৰ যদি বেগ আছে কোনোবা এটা ছেফ ছাইডত থ'ব যোনটো কোনো নুচুৱে বেগটো, আৰু যদি মোবাইল আছে মোবাইলটো ওলাই পেলাই ছেনিটাইজাৰ দি ৰাপ কৰি পেলাই টেবুলত থ'ব। যদি ছেনিটাইজাৰ নাই তেতিয়াহ'লে আপুনি মেক চিয়'ৰ কি যে যেতিয়াই আপুনি মোবাইলটো চুৱে তেতিয়া হাতখন ধুইহে বেলেগ কাম কৰে। তাৰপিছত আপুনি লগালগ বাথৰুমত গৈ গোটেই কাপোৰ যিমান আপুনি পিন্ধিছে গোটেই কাপোৰখিনি ধুব লাগিব, আৰু মূৰৰ পৰা ভৰিলৈ গা ধুব লাগিব ভালকৈ, চুলি
বহুত ফৰ্মাইল চাহা চান্স থাকে, আমি চুলিটো কাভাৰ্ড নাৰাখোঁ, সেইকাৰণে চুলি ধোৱাটো অতি প্ৰয়োজনীয়। চুলিৰ পৰা ভৰিলৈ গোটেইখিনি ভালকৈ গা ধুব, তাৰপিছত এইদৰে আমি ফৰ্মাইলছখিনি আমাৰ লগত অনাৰ পৰা আমি প্ৰিভেণ্ট কৰিব পাৰোঁ। এতিয়া আপোনালোকৰ যোনবিলাক গ্ৰচাৰী বস্তু আনি আছে, পেকেজড বস্তুবোৰ পেকেটত আনি পেলাই সেনেকৈ দুদিনলৈ থৈ দিয়ক, তেতিয়া কি হ'ব, দুদিনৰ পিছত আপোনাৰ ভাইৰাছটো নিজে নিজে মৰি যায়। ধৰক একদম এমাৰজেঞ্চি গাখীৰৰ পেকেট বা এইবিলাক বিস্কিট পেকেট লাগেই, তেতিয়া আপোনালোকে ডিটাৰ্জেণ্টেৰে পেকেটটো ভালকৈ ধুই ল'ব, ধুই লৈ তাৰপিছতহে আপোনালোকে পেকেটটো খুলিব। সেনেকৈ আমি বহুতখিনিয়ে বহুতখিনি পৰিমাণে আমি ফৰ্মাইলছবিলাক ঘৰত অহাৰ পৰা আমি ৰক্ষা কৰিব পাৰোঁ। সেইখিনি হ'ল আমি কেনেকৈ ফৰ্মাইলছখিনি হেৰি কৰিব পাৰোঁ। এতিয়া ইমিউনিটি গেইন কৰাটো খুবেই প্ৰয়োজনীয় যাতে আমি ভাইৰাছটো ফাইট বেক কৰিব পাৰোঁ। তো ইমিউনিটিৰ কাৰণে আপুনি খাদ্যটো খুবেই ভাল খাব, পুষ্টিকৰ খাদ্য খাই থাকক, কণী মাছ চব ভালকৈ কুক কৰি খাব, হাফ বইল কণী এইবিলাক এতিয়া খাব নালাগে, ভালকৈ কুক কৰি খাওক, মাছ হওক যি হওক চব 30 মিনিটছ এৰাউণ্ড কুক কৰিলে ভাল হয়। কণীটোতো আৰু আপোনালোকে 30 মিনিটছ কুক কৰিব নোৱাৰে, বাট ইট শ্বুড বি ফুল বইল্ড, ভালকৈ বইল কৰি ধুনীয়াকৈ খাওক, পুষ্টিকৰ খাদ্য খাওক, ডেইলি এক্সাৰচাইজ কৰক, এৰাউণ্ড 30 মিনিটছ এক্সাৰচাইজ কৰক, ৰেচপিৰেটৰী এক্সাৰচাইজবিলাক ভালকৈ কৰক, আৰু আমি ৰেচপিৰেশ্যনটো হোল্ড কৰা যোনটো এক্সাৰচাইজ হয় 10 ছেকেণ্ডছ মিনিমাম হ'ব লাগে, সেনেকৈ আমি চেক কৰিব পাৰোঁ কি যে আমাৰ কিবা এটা প্ৰব্লেম হৈ আছে নেকি, বা ৰেচপিৰেটৰী ডিফিকাল্টি যোনটো এই ভাইৰাছত খুব কমন ক্লিনিকেল ফিচাৰ হয় বেছি ছিভিয়াৰ হ'লে, সেইটোও আমি টেষ্ট কৰিব পাৰোঁ। আমি উশাহটো লৈ পেলাই হোল্ড কৰি এৰিব লাগিব, যদি আমি মিনিমাম 10 ছেকেণ্ডছ হোল্ড কৰিব পাৰিছোঁ ইউ আৰ পাৰফেক্ট, তাৰমানে আপোনাৰ একো ধৰণৰ প্ৰব্লেম হোৱা নাই। এইটো যিহেতু লাং ফাইব্ৰছিছ হয়, তেতিয়া মানে যোনবিলাক আক্ৰান্ত হয় লাং ফাইব্ৰছিছৰ কাৰণে আপোনাৰ 10 ছেকেণ্ড বা তাতকৈ বেছি সিহঁতে ধৰিব নোৱাৰে উশাহটো। তো ইটছ এ গুড এক্সাৰচাইজ, সেইটো আপুনি কৰিব পাৰে, আৰু লগতে আপুনি চেক কৰিব পাৰে আপুনি ঠিকে আছেনে নাই, আৰু গমটো পাইছে আপুনি কেতিয়া ডক্টৰৰ ওচৰত যাব লাগিব। চৰ্দি কাহ গলৰ বিষ খুব বেছি ভাগৰ লগা, আৰু যদি উশাহ নিশাহত প্ৰব্লেম হৈছে, বা আপোনাৰ যদি কোনোবা কণ্টেক্ট হিষ্ট্ৰী বাহিৰৰ পৰা অহা ল'ৰা ছোৱালীৰ লগত কণ্টেক্ট হিষ্ট্ৰী হৈছে, ক'ৰবাত ট্ৰেভেল হিষ্ট্ৰী আছিল লাষ্ট 14 ডেইজ, তেতিয়াহ'লে আপুনি লগালগ ডক্টৰৰ ওচৰত যাওক, একো ভয় কৰিব নালাগে, একো লাজ কৰিব নালাগে, ডক্টৰ